নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল সপোনৰ কিটচেনলৈ স্বাগতম। আশা কৰোঁ আপোনালোক সকলোৰে ভালেই। আজি পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। বন্ধু বান্ধৱীসকল, শশানগিৰ নেশ্যনেল পাৰ্ক চাই আহি আমি এতিয়া আহিলোঁ ডিউলৈ। ডিউত আহি আমি প্ৰথমে এখন ডাঙৰ জাহাজ চাইছিলোঁ। এয়া জাহাজখন মই আপোনালোকক দেখুৱাই দিছোঁ। এইখন হ'ল এখন যুদ্ধ জাহাজ আছিলে। ভাৰত পাকিস্তানৰ যুদ্ধৰ সময়ত এই জাহাজখন ব্যৱহাৰ কৰিছিলে। এই জাহাজখনৰ নাম হৈছে INS খুকৰি, ইণ্ডিয়ান নেভি ৱাৰশ্বিপ। জাহাজখন আছে ডিউত, সমুদ্ৰৰ অলপ কিনাৰত। বৰ্তমান এই জাহাজখন মিউজিয়াম কৰি ৰাখিছে। দেশ বিদেশৰ পৰা দৰ্শনাৰ্থী আহি এই জাহাজখন চাব পাৰে। জাহাজখনৰ ভিতৰভাগ চাবলৈ প্ৰত্যেকেই 100 টকাৰ টিকট কাটিব লাগে। বাইদেউ এগৰাকীয়ে এই জাহাজখনৰ বিষয়ে কৈছে, আপোনালোকে শুনকচোন বাৰু। মই সেই আমাৰ ইণ্ডিয়া পাকিস্তানৰ যুদ্ধৰ সময়ত ব্যৱহাৰ হোৱা 62ত ইণ্ডিয়া পাকিস্তানৰ যুদ্ধ হৈছিল। এই যুদ্ধত এই জাহাজখন সন্মুখত যে দেখিছে আপুনি, জাহাজখন ডাঙৰ, এই জাহাজখন ব্যৱহাৰ হৈছিল। সেই সময়ত মানে পাকিস্তানে হস্তগত কৰিছিল এই জাহাজখন, কিন্তু আমাৰ ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ হেৰিয়ে ডিফেন্সে জাহাজখন লৈ আনি ইয়াতে এতিয়া বৰ্তমান জাহাজখন বেয়া হৈছে, কিন্তু ধুনীয়া সুৰক্ষা দি ৰাখিছে। এতিয়া মিউজিয়াম ঘৰ কৰি থৈছে। টুৰিষ্টবিলাক আহে, ইয়াতে আহি চাই ভাল পাই চবে। আমিও চালোঁ, ভাল লাগিল। আপোনালোক যদি আহে আহিব। এই দমন ডিউ দেই, দমন ডিউ। সেইফালে এইখনৰ কথা, আৰু এইফালে সেইখন যিখন দূৰত দেখিছে সেইখন মানে জেল। আগৰ মানুহখিনিক ইয়াতে তাৰমানে ব্ৰিটিছসকলে জেলত ৰাখিছিল। সেইখন এখন জেল, সৰু জেল। আমাৰ সেই বুলি চেলুলাৰ জেলখন নহয়, আন্দামানত থকা জেলখন নহয়, সেইখন সৰু জেল। এইখন সাগৰৰ মাজতে আছে। আপোনালোকে দেখিছে, কেতিয়াবা আহিলে ধুনীয়াকৈ চাব পাৰিব দেই। থেংক ইউ, আপুনি ইমান ধুনীয়াকৈ বুজাই দিয়াৰ বাবে। এই জাহাজখনৰ নাম হ'ল খুকৰি জাহাজ। এই জাহাজখন এতিয়া মিউজিয়াম কৰি ৰাখিছে। তাৰ ভিতৰৰ বস্তুখিনি দৰ্শনাৰ্থীক চাবৰ বাবে জাহাজখন এনেদৰে সাগৰৰ মাজত ৰাখি থৈছে। এতিয়া আমি জাহাজখনৰ ভিতৰভাগ চাবলৈ আহি আছোঁ আৰু আপোনালোককো দেখুৱাইছোঁ। মই ওচৰৰ পৰা জাহাজখনৰ বাহিৰ ছাইডটো আপোনালোকক এবাৰ দেখুৱাই ল'লোঁ। আৰু এতিয়া যাওঁ ব'লকচোন, জাহাজখনৰ ভিতৰত কি আছে তাকে চাওঁ। এয়া আমি ক্ৰমান্বয়ে জাহাজখনৰ ভিতৰ ভাগলৈ সোমাই আহিছোঁ আৰু ভিতৰ ভাগত কি আছে সেয়া মই আপোনালোকক দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। এই জাহাজখনৰ ভিতৰতে সকলোখিনি ব্যৱস্থা আছিলে, থকা খোৱাৰ পৰা আৰম্ভ কৰি খোৱা বোৱালৈকে। আপোনালোকক মই যিমান পাৰোঁ দেখুৱাই যাবলৈ চেষ্টা কৰিম। এইখিনিতে আপোনালোকক এটা কথা কওঁ যে যিসকল নতুন ভিউ আছে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে, তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব আৰু মই দিয়া নতুন ভিডিঅ'সমূহ চাই থাকিবলৈ পাব। আৰু যিসকলে মোৰ এই ভিডিঅ' সদায় চাই আহিছে, তেখেতসকলক মই অশেষ ধন্যবাদ জনালোঁ। আৰু এয়া হ'ল জাহাজখনৰ এটা মূৰৰ পৰা আনটো মূৰেদি বাহিৰলৈ ওলাই যোৱা ৰাস্তা। বাহিৰ ফালে এয়া সমুদ্ৰ। এয়া হ'ল জাহাজখনৰ ওপৰ ভাগলৈ যোৱা ৰাস্তা। বাহিৰ ফালৰ পৰা জাহাজখনৰ একেবাৰে ওপৰ ভাগটো আপোনালোকক দেখুৱাই দিছোঁ। আৰু এয়া চাৰিওফালে সমুদ্ৰ।
জাহাজখনৰ বাহিৰলৈ ওলাই আহিবলৈ পুনৰ আমি একেটা ৰাস্তা দিয়ে সোমাই আহি আছোঁ। এতিয়া জাহাজখনৰ ভিতৰত মিউজিয়ামত আৰু এতিয়া আমি ওলাই আহিছোঁ, অকণমান ভিডিঅ' কৰি ওলাই আহিছোঁ। জাহাজৰ ভিতৰত আমি এয়া মোৰ লগত আছে, এয়া বাইদেউ, আমি একেলগে আহিছিলোঁ। জাহাজৰ ভিতৰৰ পৰা আমি নামি আহিছোঁ। আমি জাহাজৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই আহিছোঁ। আঁতৰত এইখন বোলে জেল আছিলে আগতে, অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিলোঁ। এয়া জাহাজৰ ভিতৰৰ পৰা ওলাই আহিলোঁ আৰু আজিৰ দিনটো আমি আৰু ক'ত ক'ত গ'লোঁ সেয়া বেলেগ এটা ভিডিঅ'ত দেখুৱাম আপোনালোকক। পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ অহা প্ৰতিশ্ৰুতিৰে আজিৰ এই ভিডিঅ'টো ইমানতে সামৰিবলৈ বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে মই অশেষ ধন্যবাদ জনালোঁ।